গুড মৰ্ণিং, কি খবৰ? সকলো ভালে আছেনে? আমি আহি আছোঁ আপাৰ মিচিগান। আপোনালোকেতো জানেই মই মিচিগানত থাকোঁ। মই ভাবিলোঁ আপোনালোকক অকণমান মিচিগানখন ফুৰাওঁ যিমান পাৰোঁ। এতিয়া আমি আহি পাইছোঁ গ্ৰেণ্ড হেভেন বুলি এখন চিটি। আহক মই আপোনালোকক গ্ৰেণ্ড হেভেনৰ ডাউন টাউন আৰু ইয়াৰ কিছু জেগা দেখাবলৈ চেষ্টা কৰোঁ। এয়া আমি আহি পাই গ'লোঁ। মই অকণমান মিচিগান লেকৰ কাষলৈ যাওঁ। অহ, মই আপোনালোকক ক'বলৈকে পাহৰিছিলোঁ ন, গ্ৰেণ্ড হেভেন হৈছে আপোনাৰ ষ্টেট মিচিগানৰ এখন চিটি, আৰু এই চিটিখন আছে মিচিগান লেকৰ কাষত। চাওক, ইমান এটা সুন্দৰ পৰিৱেশ। প্ৰায় সকলোবোৰ খোজকাঢ়িবৰ কাৰণে আহে আৰু আমি প্ৰায়ে খোজকাঢ়ি খোজকাঢ়ি ঘূৰোঁ। আপোনালোকে যিমান আগৰ ভিডিঅ'বিলাক দেখিছে সকলোতে আমি দুয়োটাই বহুত খোজকাঢ়োঁ আৰু খোজকাঢ়িলে স্বাস্থ্যৰ কাৰণেও ভাল। আহক, মই অকণমান খোজকাঢ়ি আগুৱাই যাওঁ আৰু মোৰ লগত আপোনালোকো বলক। এয়া হৈছে গ্ৰেণ্ড হেভেনৰ ফাউণ্টেইন প্লেচ, মিউজিকেল ফাউণ্টেইন প্লেচ একচুৱেলি। ইয়াত ছামাৰ টাইমত চাবলগীয়া ক'ব লাগিব, কিন্তু ইমানেই সুন্দৰ হয়। একচুৱেলি মই টিভিত দেখিছোঁ। ভগৱানে কৰিলে নেক্সট ইয়েৰ আহিম, যদি ভগৱানে কৰে। এই সময়ত যদি আহিবলগীয়া হয় ডেফিনেটলি আহিম আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। মই ইয়াত কেইখনমান ফটো এড কৰি দিছোঁ, আপোনালোকে অনুমান কৰিব পাৰিব যে কেনেকুৱা এটা সুন্দৰ পৰিৱেশ হ'ব পাৰে। এতিয়া আমি গৈ আছোঁ মাস্কিগান বুলি এখন চিটিলৈ। আহক, মই আপোনালোকক মাস্কিগান দেখাবলৈকো লৈ যাওঁ। এয়া আমি পাই গ'লোহি। এয়া মই অকণমান প্ৰকৃতিৰ লগত মিলি গৈছোঁ। এনেকুৱা এটা পৰিৱেশ দেখিলে মই উৰা মাৰোঁ সেই 16 বছৰীয়া লোভাজনীৰ ওচৰলৈ। সঁচা কথা ক'বলৈ গ'লে যেতিয়া মই ফুৰিবলৈ আহোঁ মই নিজক পাহৰি পেলাওঁ যে মোৰ বয়স কিমান হৈছে। ইয়াত ইমানেই বেছি পিছল, আমি ফটো মাৰিব লওঁতেই পাছফালৰ পৰা এগৰাকী মানুহে চিঞৰিলে যে তেওঁ পৰিল, তেওঁ উঠিব পৰা নাই। চ' আমি গ'লোঁ তেখেতক উঠাবৰ কাৰণে। সেই যে দেখিছে, সেয়া হৈছে আপোনাৰ গ্ৰেণ্ড হেভেনৰ লাইট হাউচ। মই লাইট হাউচৰ বিষয়ে আপোনাৰ চিকাগোৰ ভিডিঅ'ত অলৰেডি জনাইছিলোঁ, বহুতে এই বিষয়ে জানে। সেই লাইট হাউচটো 1839 বনোৱা হৈছিল। আহক, এতিয়া আমি মাস্কিগানৰ মিচিগান লেকৰ কাষত থকা সুন্দৰ পৰিৱেশ উপভোগ কৰিবলৈ যাওঁ। সঁচাকৈ ইমান বেছি ভাল লগা নহয়নে বাৰু? আৰু আপোনালোকক বহুতক ধন্যবাদ, বহুতে মোক কয় লোভা তোমাৰ চকুৰে নিজেই চোৱা যেন লাগে। সেই কথাষাৰে মোক বহুত সন্তোষ দিয়ে আচলতে, যে মই কিবা এটা আপোনালোকৰ কাৰণে কৰিব পাৰিছোঁ। এই মাস্কিগানৰ মিচিগান লেকৰ কাষত এটা সময়ত আমাৰ অসমীয়া ভাষাত ক'বলৈ হ'লে মাছৰ বজাৰ আছিল ইয়াত। আৰু ইয়াতে সকলো বেপাৰীসমূহ আহে আৰু ইয়াৰ পৰা মাছ বিভিন্ন ঠাইলৈ লৈ যায়। আৰু প্ৰায়ে এতিয়া ইয়াত মাছ ধৰিবৰ কাৰণে আহে। আৰু আমি যেতিয়া আহিছিলোঁ বহুতে মাছ ধৰি আছে, দেখি খুবেই বেছি ভাল লাগিছিলে। মই ভিডিঅ' কৰাহে নহ'ল আচলতে। আৰু যেতিয়া আপোনাৰ গাড়ীৰ ব্যৱস্থা নাছিল তেতিয়া এখন চিটিৰ পৰা ইখন চিটিলৈ যাবলৈ ইয়াত জাহাজৰ ব্যৱস্থা আছিল, যাতায়াতৰ ব্যৱস্থা এইফালেদি কৰা হৈছিল। আৰু এতিয়াও প্ৰায়ে চলি থাকে, জাহাজৰ থ্ৰুৱেদি ইখন চিটিৰ পৰা সিখন চিটিলৈ যায়। আপোনালোকক মই কৈছিলোঁ যে মিচিগান লেকখন কিমান ডাঙৰ, আৰু মই আপোনালোকক কৈছিলোঁ যে মিচিগান লেকক গ্ৰেট লেক বুলিও জনা যায়। আৰু এইখন হৈছে 1800 এখন জাহাজ। ইয়াত আপোনাৰ ফটোখন লগাই থোৱা আছে আৰু ডিটেইলছ লিখা আছে যে ইয়াত কি কৰিছিলে, মানে এই সময়ত যে আপোনাৰ যাতায়াতৰ ব্যৱস্থা আছিল সেই কথাসমূহ লিখি থোৱা আছে।
আৰু এতিয়াও টুৰিষ্টসকলৰ কাৰণে জাহাজৰ ব্যৱস্থা আছে। ইয়াত কাষত আপোনাৰ পাৰ্কিঙত গাড়ীবোৰ ৰাখি এনেধৰণে তেওঁলোকে মানে মিচিগান লেকৰ কাষৰ সুন্দৰ পৰিৱেশবোৰ উপভোগ কৰে। চাওক সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে কিমান সুন্দৰকৈ পাৰ্ক বনাই থৈছে। আপোনালোকে কিটি ৱেক বুলি বাৰ্ডছ দেখিছেনে বাৰু? আই থিংক বহুতে দেখিছে। এই বাৰ্ডবিধ আপোনাৰ থাকে পানীৰ ওচৰত, বিশেষকৈ নদী সাগৰ বা এনেকুৱা লেকৰ কাষত বেছিকৈ থাকে। মই অকণমান চৰাইৰ লগত খেলিবলৈ যাওঁ, আহক আপোনালোকো মোৰ লগত। ৰিয়েলি খুবেই বেছি ভাল লাগিলে, মই চৰাইৰ মাজত দৌৰিলোঁ, খুবেই বেছি ভাল লাগিলে। ছ' মই এতিয়া গৈ আছোঁ আপোনালোকক দেখাবৰ কাৰণে, ছাৰপ্ৰাইজ বোলক মই ক'ত গৈ আছোঁ দেখাওঁ আপোনালোকক, আৰু যাওঁতে আপোনালোকক দেখাই যাওঁ সুন্দৰ সুন্দৰ ঘৰবোৰ। এয়াই হৈছে আপোনালোকৰ ছাৰপ্ৰাইজ, দুটা সুন্দৰ ঘৰ। এয়া হৈছে হেকলি এণ্ড হোমি হিষ্টৰিকেল চিটি লেক ষ্ট'ৰ মিউজিয়াম চেণ্টাৰ। আহক আমি ভিতৰলৈ সোমাই যাওঁ। চাওক কিমান সুন্দৰ, মই চাই আহোঁ ৰ'ব খোলা আছেনে নাই। ছৰি আমাৰ অহাত দেৰি হৈ গ'ল, নেক্সট টাইম আহিলে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। কেনেকুৱা লাগিছে আপোনালোকৰ এই ঘৰটোৰ কিমান বছৰ পুৰণি গম পাইছে? দেখাত চাগে তেনেকুৱা নালাগিব, ইমান সুন্দৰ হৈ আছে। 132 বা 133 বছৰ হ'ব লাগে। ইয়াত লিখা আছে এই ঘৰটো বনাইছিলে আপোনাৰ 1888 আৰু 1819ৰ ভিতৰত। মই আপোনালোকক গোটেই ভিতৰখন দেখাব নোৱাৰিলোঁ, তথাপিও মই এই ঘৰটোৰ দুখনমান ফটো মই এড কৰি দিছোঁ। লগতে কৈ থওঁ এই ঘৰটোক হন্টেড হাউচ বুলিও জনা যায় দেই। ভয় নাখাব, দিন হৈ আছে এতিয়া। এয়া আপোনালোকৰ জোঁৱাই, তেওঁ সুন্দৰকৈ ঘৰটো চাই ফুৰিছে আৰু তেখেতে নজনাকৈ মই মনে মনে ভিডিঅ' কৰি আছোঁ। ৰ'ব মই আপোনালোকক সুন্দৰকৈ ঘৰটো দেখাই দিওঁ আৰু ঘৰটোৰ বিষয়ে দুই এটা কথাও আপোনালোকক কৈ লওঁ। এই ঘৰটো আছিল আপোনাৰ দুজন ককাই ভাই, তেওঁলোক আহিছিল জাৰ্মানীৰ পৰা। এজনৰ নাম আছিল চাৰ্লছ হেকলি আৰু আনজনৰ নাম আছিল থমাছ হোমি। আৰু ইয়াত লিখা আছে যে তেওঁলোক এই মাস্কিগান চিটিৰ টপ বিজনেছমেন আছিল আৰু এই চিটিখন যিমান ডেভেলপ হৈছিল তেওঁলোকৰ দিনতে তেওঁলোকে বহুত ডেভেলপ কৰি থৈ গৈছিল। মই এতিয়া অকণমান এইফালে গৈ আহিলোঁ, অকণমান দীঘলীয়াকৈ অকণমান বাৰাণ্ডা টাইপৰ আছিলে, তালৈ গৈ আহিলোঁ। সঁচাকৈ ইমান সুন্দৰকৈ বনাই থৈছে নহয়, আপোনালোকক কি ক'ম। আৰু জানে এই সকলোবোৰ এই যে দেখা পাইছে এই সকলোবোৰ কাঠ হয় জানেনে? ভাবকচোন কাঠ ইমান দিন ইমান সুন্দৰ হৈ আছে, আচৰিত লাগে ন ভাবিলে? আপোনালোকে এই ঘৰটো চাই কেনেকুৱা পালে মোক কমেণ্টত জনাব কিন্তু দেই। আহক এতিয়া আমি যাওঁ আমাৰ দিনটোৰ সামৰণি মাৰিবলৈ লাষ্ট জেগা আজিৰ দিনৰ, লুডিংটন ডুনছৰ ফালে। ডুনছ মানে কি, মই আপোনালোকক আগৰ ভিডিঅ'ত কৈছিলোঁৱেই যে বালিৰ পাহাৰ হয়। ছ' ইয়াত বহুত মানুহ আহে কেম্পেইনিঙৰ কাৰণে। আহক মই আপোনালোকক অলপ অলপকৈ দেখাওঁ কেনেকুৱা এটা পৰিৱেশ। The gift of life.
এয়া আমি ভিতৰলৈ সোমাই গৈছোঁ কেম্পেইনিঙৰ যিখিনি জেগা আছে ইয়াত আপোনালোকে যিখিনিয়ে কেম্পেইনিং কৰে তেওঁলোকে আগতীয়াকৈ বুকিং কৰিব লাগে আৰু এনেধৰণে মানে কি কৰে প্ৰতিখন জেগাৰ নাম্বাৰ থাকে আৰু সেই নাম্বাৰ লৈ পেলাই তেওঁলোকে নিজৰ ভেহিকলছখিনি ৰাখিব পাৰে আৰু যিমান দিন পাৰে সিমান দিন ইয়াত থাকিব পাৰে খালি ছামাৰ টাইমত এটাই কথা খুবেই বেছি ভাল লাগে ইয়াত কেম্পেইনিং যিখিনি কৰিব আহে তেওঁলোকে ইমান সুন্দৰকৈ থাকে এটা লেতেৰা বস্তু পৰি নাথাকে তেওঁলোকে ইমান ছিষ্টেমেটিককৈ থাকে সেইটোৱে লাগে আচলতে পৰিৱেশটো যেতিয়া আমি সুন্দৰকৈ ৰাখিবলৈ চেষ্টা কৰোঁ নিজে সকলো জেগাই মানে শুৱনি হৈ পৰিব বুলি মই ভাবোঁ সেইটো আচলতে আমাৰ নিজৰ কথা আমি কেনেকৈ ৰাখিব বিচাৰোঁ নহয় জানো এইবোৰ হৈছে ৰিক্ৰিয়েশ্যন ভেহিকল শ্বৰ্ট ফৰ্মত RV বুলি কয় আপোনালোকে বহুতে জানে আৰু বহুতে চাগে গম নাপায় কি এইটোৰ বিষয়ে মই নাজানা নাছিলোঁ আচলতে ময়ো সেই গম নোপোৱা বিধৰে হয় মই আগতে ৰিক্ৰিয়েশ্যন ভেহিকলৰ বিষয়ে জনা নাছিলোঁ কিন্তু ইয়াত মই যেতিয়া আহিলোঁ তাৰপিছতহে মই গম পাইছোঁ যে ৰিক্ৰিয়েশ্যন ভেহিকল কি থেংক ইউ কিমান এক সুন্দৰ পৰিৱেশ পানী পাহাৰ গছ গছনি এনেকুৱা এটা পৰিৱেশত থাকিব পালে কাৰ বাৰু ভাল নালাগিব কওকচোন মই অকণমান বিচৰণ কৰোঁ লগতে আজি ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ নেক্সট ভিডিঅ'লৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ আৰু সদায় কোৱাৰ দৰে কওঁ ভালে থাকক কুশলে থাকক আৰু সদায় হাঁহি থাকক ধন্যবাদ